আই সকলোকে মৰম জনাইছোঁ আৰু চিন্তা কৰিবলগীয়া কাৰণ নাই মোৰ কালি অকণ গাটো বেয়া হৈছিলে ব্লাড প্ৰেছাৰটো অলপ হাই হৈ গৈছিলে মই ষ্টুডিঅ'ত কাম কৰি আছিলোঁ আৰু ঘৰলৈ আহি পেলাই মই ফিল কৰিলোঁ যে মই প্ৰেছাৰটো চেক কৰিব লাগে চেক কৰোঁতে দেখিলোঁ প্ৰেছাৰটো যথেষ্ট হাই সেইকাৰণে মই হস্পিটেললৈ গুচি আহিলোঁ আয়োজনটোত আৰু তেওঁলোকে ৰাতিৰে মোক গোটেই টেষ্ট চেষ্ট কৰি আজি সুস্থ বুলি ডিক্লেয়াৰ কৰিছে আৰু মই চৌব্বিছ ঘণ্টা অবজাৰভেশ্যনত থাকিম ইয়াত আয়োজনটোত আৰু কাইলৈ ৰাতিপুৱা মই পুনৰ সকলোকে আমোদ জনাইছোঁ আৰু আশীৰ্বাদ কৰিব যাতে মই সোনকালে ঘূৰি আহোঁ থেংক ইউ ভেৰি মাছ ৰাতি প্ৰায় দহ বাজি পঞ্চল্লিছমান মিনিট মিনিটত জুবিন গাৰ্গক তেখেতৰ পৰিয়ালৰ লোকে হস্পিটেললৈকে আয়ুসেন্দ্ৰ ছুপাৰ স্পেচিয়েলিটি হস্পিটেললৈকে লৈ আহিছিলে তেখেতে সেই সময়ত ৰক্তচাপ বহুত ওপৰত আছিলে উচ্চ ৰক্তচাপজনিত সমস্যাত ভুগি আছিলে লগে লগে হস্পিটেলত চিকিৎসকৰ জ্যেষ্ঠ চিকিৎসকৰ টীম এটাক আমি মাতি দিওঁ তেওঁলোকে যাৱতীয় পৰীক্ষা নিৰীক্ষা কৰাৰ পিছত ঔষধ পাতিৰ ব্যৱস্থা কৰে কৰাৰ পিছত তেওঁৰ ৰক্তচাপ কণ্ট্ৰলত আহিছে ইতিমধ্যে এতিয়া ধৰক প্ৰায় তিনি ঘণ্টা হৈ গ'ল আহিছে কিন্তু তেখেতৰ কিয় এনেকুৱা হ'ল বা কি অসুবিধা হৈছে এইবোৰ জনাৰ কাৰণে তেখেতক হস্পিটেলত এডমিট কৰিব লগা হৈছে যদিও তেখেতক আমি এডমিট কৰিছোঁ অসমৰ ৰাইজক জনাব বিচাৰিছোঁ যে তেখেত এই মুহূৰ্তত তেখেতৰ অৱস্থা সুস্থিৰ ভালৰ পিনে আগবাঢ়িছে চিন্তাৰ কোনো কাৰণ নাই বা এটা অসুবিধাৰ কাৰণে যোৱা কিছুদিন ধৰি তেখেতৰ বহুত ব্যস্ততা আৰু কিবাকিবি প্ৰজেক্টৰ কাম কৰি আছিলে যাৰ কাৰণে হয়তো তেখেতৰ অকণমান ৰক্তচাপৰ অসুবিধা হৈছে সোনকালে ঠিক হৈ যাব আমি সোনকালে তেখেতক উভতাই পঠাব পাৰিম জানো আগৰ পৰাই আগতে নেমগেট চাওঁতে মই চাইছিলোঁ তাতেও তেখেতে এতিয়া আজি প্ৰেছাৰটো বেছি আছিলে আগৰ পৰাই প্ৰেছাৰ থকা ৰোগী হয় আৰু আমি সোনকালে চাই গোটেইখিনি পৰীক্ষা কৰিলোঁ ই চি জি একো গোটেইখিনি কৰা গৈছে তেজৰ পৰীক্ষা কৰা গৈছে গতিকে প্ৰেছাৰটো আমি ইমিডিয়েটলি ইনজেকশ্যনৰ টেবলেট দি আমি সুস্থিৰলৈ অনা গৈছে তেখেতৰ বৰ্তমান প্ৰেছাৰটো পাল সেইবিলাক নৰ্মেল আছে জুবিন গাৰ্গে অসমৰ ৰাইজক জনাইছে যে তেখেত ভালে আছে সুস্থ আছে আৰু মই হস্পিটেল কৰ্তৃপক্ষৰ হৈ চিকিৎসকৰ তৰফৰ পৰা আপোনালোকক জনাইছোঁ জুবিন সুস্থ আছে কোনো চিন্তা নকৰিব আৰু জুবিনে মিডিয়াৰ মানুহ অহা বুলি গম পাই অকণমান কৈছে যে মই চিন্তিত মোক লৈ মোৰ ৰাইজে বৰ হেৰি কৰিব চিন্তাত পৰিব গতিকে আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোক চিন্তা নকৰিব জুবিন ঠিকে আছে আমাৰ হয় কেতিয়াবা তেওঁ বহুত কামত ব্যস্ত থাকে কষ্ট কৰে বেছি কিবা কিবি কাৰণত হৈছে অলপমান ৰক্তচাপৰ অসুবিধা ঠিক হৈ যাব শুন